আমি যোনখন ষ্টেটৰ মাটি সম্পৰ্কীয় বিষয়ৰ ওপৰত চাব বিচাৰোঁ সেই ষ্টেটখন আমি ইয়াৰ পৰা চিলেক্ট কৰি ল'ব লাগিব বিঘাত ক্লিক কৰি হেক্টৰ চিলেক্ট কৰি ল'ব বিহাৰত ক্লিক কৰি দিলোঁ এতিয়া আমি দুই হেক্টৰ মাটি অসমত কিমান কথা হয় সেই সম্পৰ্কে চাব বিচাৰিছোঁ নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিকালি মানুহৰ ইউটিউবত বা ফেচবুকত বেয়া বস্তু বা কিছুমান ফটোৱা ফাল্টু ধৰণৰ ভিডিঅ'ৰ প্ৰতি যিমান আগ্ৰহ তেনেকুৱা আগ্ৰহ আছে বিশেষ বিষয়ের উপর মানুষের আগ্রহ বা জিজ্ঞাসা আজিও নোহা নয় যে মাতি বারি সম্পর্কীয় বিষয় কিছু উপর মানুষের জিজ্ঞাসা আজিও আছে যে আপনার দুকথা মাতি আছে সেই দুকথা মাতি তো যদি আমি হেক্টৰলৈ কনভার্ট করো কিমান হেক্টর হব বা কিমান সালে কাগজ কলম নোহকে মোবাইল ফোনৰ জড়িত এক মিনিটতে আমি কেনকে দুকথা মাতি আমার দুকথা মাতি হেক্টরলে কনভার্ট করিম তেনকা ধরনের বিষয়ব জানিবলৈ আমার এটাও বহুত আগ্রহ বা উৎসুকতা কারণ কেউ বিঘা কথা লেচা এইবিলাক অংক আমি সকলোৱে জানো কিন্তু হেক্টৰ বা একৰ এনেকুৱা ধৰণৰ অংকবোৰ আমাৰ সহজতে জনা নাযায় বা এই অংকবোৰ আমি যদি মোবাইল ফোনৰ জৰিয়তে এটা ক্লিকৰ জৰিয়তে আমি এক ছেকেণ্ডৰ ভিতৰত আমি হেক্টৰ উলিয়াই ল'ব পাৰোঁ বা একৰ উলিয়াই ল'ব পাৰোঁ আমাৰ যিখিনি মাটি আছে এক কথা দু কথা বা এবিঘা মাটি একৰত বা হেক্টৰত কনভাৰ্ট কৰিব পাৰোঁ তেনেকুৱা ধৰণৰ পদ্ধতিবোৰ বা ছিষ্টেমবোৰ বা তেনেকুৱা ধৰণৰ কথাবোৰ আমাৰ জানিবলৈ সদায় মন যায় আৰু আপোনালোকে বাৰু জানেনে প্ৰতিখন ষ্টেটতেই মাটিৰ হিচাপবোৰ বেলেগ বেলেগ হয় যেনেকুৱা অসমত পাঁচ কথা মাটি এক বিঘা কিন্তু বিহাৰত বিছ কথা মাটি এক বিঘা তেনেকুৱাকৈ ভাৰতবৰ্ষৰ প্ৰতিখন ষ্টেটতেই মাটিৰ হিচাপবোৰ বেলেগ বেলেগ হয় আৰু যদিহে এই হিচাপবোৰ আমি মোবাইল ফোনৰ জৰিয়তে হাতত থকা এণ্ড্ৰইড মোবাইলটোৰ জৰিয়তে জানিব পাৰোঁ কিমান ভাল কথা হ'ব নহয়নে বাৰু হেক্টৰৰ পৰা কঁঠালৈ বা বিঘালৈ কনভাৰ্ট কৰা বিঘা বা কথাৰ পৰা হেক্টৰলৈ কনভাৰ্ট কৰা বা ভাৰতবৰ্ষৰ প্ৰতিখন ষ্টেটতেই মাটিবাৰী সম্পৰ্কীয় হিচাপবোৰ কেনেকুৱা কেনেকুৱা হয় কিমান বিঘাই এক একৰ হয় বা কিমান কথাই বা কিমান লেচাই এক বিঘা হয় সেই কথাবোৰ আমি এক ছেকেণ্ডৰ ভিতৰতে হাতত থকা মোবাইলটোৰ জৰিয়তে চাব পাৰিম কোনো কাগজ কলম ব্যৱহাৰ কৰাৰ প্ৰয়োজন নাই কেনেকৈ চাব পাৰি কি পদ্ধতিৰ জৰিয়তে চাব পাৰি সেই সম্পৰ্কে জানিবলৈ ভিডিঅ'টো কণ্টিনিউ কৰক আৰু যদি এনেকুৱা ধৰণৰ মাটিবাৰী সম্পৰ্কীয় ভিডিঅ' আপোনালোকে পাই থাকিব বিচাৰে তেতিয়াহ'লে ভিডিঅ'ৰ তলত থকা ৰঙা সৰহৰ ছাবস্ক্ৰাইব বটনত ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে ওচৰত থকা বেলেগটো অন কৰি অল কৰি থাকক আৰু লগতে ভিডিঅ'টো লাইক এটা কৰি দিব ভিডিঅ'টোৰ ভাল বেয়া সম্পৰ্কত কমেণ্ট কৰি জনাব পোনপ্ৰথমে আমি গুগলৰ চাৰ্চ পাৰত গৈ চাৰ্চ কৰিব লাগিব চি অ' এন ভি ই আৰ টি কনভাৰ্ট বি আই জি এইচ এ বিঘা টু এইচ ই চি টি এ আৰ ই কনভাৰ্ট বিঘাটো হেক্টৰ বুলি চাৰ্চ কৰাৰ পিছত তলত তেনেকৈ আহিব ইয়াতে আমি ক্লিক কৰি দিব লাগিব তাৰপিছত এইখন পেজ খোল খাব অকণমান যদি তলৰফালে স্কলান কৰি আহোঁ তাত লিখা থাকিব হাউচিং ডট কম ডাব্লিউ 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 ডট হাউচিং ডট কম ইয়াতে ক্লিক কৰি দিম এইটো লিংকটোত ক্লিক কৰি দিয়াৰ পিছত আমি অন্যখন পেজলৈ গুচি যাম ইতিমধ্যে মই যিমানখিনি কামৰ কথা ক'লোঁ সেই সকলোখিনি কাম এই পেজখনতে আমি কৰিব পাৰিম অকণমান তলৰফালে যদি স্কল কৰি আহোঁ ইয়াতে লিখা থাকিব চিলেক্ট ষ্টেট তাৰ তলত লিখা আছে চিলেক্ট ফ্ৰম ইউনিট চিলেক্ট টু ইউনিট এইখিনিতে ক্লিক কৰি আমি কনভাৰচেশ্যন কামখিনি কৰিব পাৰিম যিখিনি কনভাৰ্ট কৰিব লগা থাকে বিঘাৰ পৰা কঠালৈ বা হেক্টৰলৈ হেক্টৰৰ পৰা বিঘা বা কঠালৈ সেইখিনি আমি ইয়াতে কৰিব পাৰিম আৰু এই বিষয়ে মই জনাই আছোঁ তাৰ আগতে আমি চাব বিচাৰিছোঁ ভাৰতবৰ্ষৰ কোন কোন ষ্টেটৰ বিষয়ে আমি ইয়াতে চেক কৰিব পাৰিম আৰু চেক কৰিবলৈ হ'লে পোনপ্ৰথমে আমি উত্তৰ প্ৰদেশ বুলি লিখা তাত ক্লিক কৰিব লাগিব তাত ক্লিক কৰি দিলে ভাৰতবৰ্ষৰ যিমানবোৰ ষ্টেটৰ বিষয়ে ইয়াতে আছে সকলোবোৰ ষ্টেট ইয়াত আহি যাব আমি যোনখন ষ্টেটৰ মাটি সম্পৰ্কীয় বিষয়ৰ ওপৰত চাব বিচাৰোঁ সেই ষ্টেটখন আমি ইয়াৰ পৰা চিলেক্ট কৰি ল'ব লাগিব মই প্ৰথমতে অসমৰ বিষয়ে চাবলৈ লৈছোঁ অসমত কিমান বিঘাই কিমান হেক্টৰ হয় বা কিমান হেক্টৰত কিমান বিঘা থাকে কিমান লেচা বা কিমান কথা থাকে সেই সম্পৰ্কে চাব বিচাৰিছোঁ সেইবাবে মই প্ৰথমে অসম ষ্টেটখন চিলেক্ট কৰি লৈছোঁ ইয়াৰ পিছত বাকী ষ্টেটবোৰ চাবলৈ যত্ন কৰিম তাৰপিছত অকণমান তলত লিখা আছে চিলেক্ট ফ্ৰম ইউনিট আৰু সোঁফালে লিখা আছে বিঘা বুলি মানে কিমান বিঘা ইউনিটত লিখিব লাগিব আপুনি কিমান বিঘা হেক্টৰলৈ পৰিৱৰ্তন কৰিব বিচাৰে সেই সম্পৰ্কে চাবলৈ হ'লে আপুনি বিঘাটো ইয়াত লিখিব লাগিব ওৱান বুলি লিখা আছে যদি আপুনি দুই বিঘাৰ বিষয়ে চাবলৈ বিচাৰে ইয়াত দুই বা যিমান বিঘা চাবলৈ বিচাৰে ইয়াত বিঘাটো ইউনিটত উল্লেখ কৰি দিব বা যদি আপোনাৰ বিঘা নহয় কথা বা লেচাৰ পৰা হেক্টৰলৈ পৰিৱৰ্তন কৰিব বিচাৰে তেতিয়াহ'লে বিঘাত ক্লিক কৰি দিলে এনেকৈ গোটেইবোৰ আহি যাব আৰু ইয়াৰ পৰা আমি লেচা বা কথাটো চিলেক্ট কৰি ল'ব লাগিব ইয়াত অকল অসমৰ বিষয়েই নাই ভাৰতবৰ্ষৰ যিমানবোৰ ৰাজ্য আছে সকলোবোৰ ৰাজ্যতেই কি কি ধৰণৰ বা কি কি হিচাপত মাটিৰ হিচাপ কৰা হয় সেই সকলোবোৰ কথা বা সকলোবোৰ হিচাপেই ইয়াত আছে যেনেকৈ কথা গোঠা চেণ্ট এনেকুৱা ধৰণৰ বেলেগ বেলেগ ৰাজ্যত বেলেগ বেলেগ নামেৰে জনা যায় পোৰা জাজ গজম নালি এৰিয়া দিছমিল এনেকুৱা ধৰণৰ বেলেগ বেলেগ হিচাপত বা বেলেগ বেলেগ নামেৰে হিচাপবোৰ কৰা হয় ভাৰতবৰ্ষৰ বেলেগ বেলেগ ষ্টেটত সেই সকলোবোৰ হিচাপেই ইয়াত পোৱা যাব আৰু যদি আপুনি হেক্টৰৰ পৰা বিঘা কঠা লেচালৈ কনভাৰ্ট কৰিব বিচাৰে তেতিয়াহ'লে বিঘাত ক্লিক কৰি হেক্টৰ চিলেক্ট কৰি ল'ব হেক্টৰ চিলেক্ট কৰি লৈ আপোনাৰ কিমান হেক্টৰ মাটি আছে প্ৰথমে সেই পৰিমাণটো চিলেক্ট ফ্ৰম ইউনিটত বঢ়াই দিব আৰু তলত যি হেক্টৰ বুলি আছে হেক্টৰত ক্লিক কৰি দিলে বিঘা কঁঠাল লেচা এইবোৰ সকলোবোৰ আহি থাকিব আপুনি হেক্টৰৰ পৰা বিঘা নে কঁঠা নে লেচা চাব বিচাৰে বা কনভাৰ্ট কৰিব বিচাৰে তাত ক্লিক কৰি লওক এতিয়া আমি দুই এক্টৰ মাটি অসমত কিমান কথা হয় সেই সম্পৰ্কে চাব বিচাৰিছোঁ চিলেক্ট ফ্ৰম ইউনিটত দুই বহাই দিছোঁ তাৰপিছত অট'মেটিক তলত কথাত আহি গ'ল চিলেক্ট টু ইউনিট ছেভেণ্টি ফ'ৰ কথা চেভেণ্টি ফ'ৰ পইণ্ট ছেভেণ্টি ফ'ৰ কথা আমি যদি দুই এক্টৰ মাটি কিমান বিঘা হয় চাব বিচাৰোঁ তেতিয়াহ'লে কথাত ক্লিক কৰি দি ইয়াৰ পৰা আমি বিঘাত ক্লিক কৰি দিম অট'মেটিক বিঘাটো আহি যাব কিমান বিঘা হয় চৈধ্য বিঘা হয় দুই হেক্টৰ মাটিত চৈধ্য বিঘা এনেকৈ দুই চাৰি ছেকেণ্ডৰ ভিতৰতে হেক্টৰৰ পৰা বিঘা কঠালেচালৈ কনভাৰ্ট কৰিব পাৰিব বা বিঘা কঠালেচাৰ পৰা হেক্টৰলৈ কনভাৰ্ট কৰি চাব পাৰিব এতিয়া অন্য এখন ষ্টেট চাওঁ অকণমান তলৰফালে আহি আছাম বুলি থকা তাত ক্লিক কৰি দিলে ষ্টেটবোৰ আহি যাব এতিয়া বিহাৰখন চাওঁ আমি বিহাৰত ক্লিক কৰি দিলোঁ বিহাৰত যদিহে দুই হেক্টৰ মাটি হয় তেতিয়াহ'লে কিমান বিঘা হয় চেভেন পইণ্ট নাইন জিৰ' বিঘা হয় বিহাৰত এক বিঘা মাটিত কিমান কথা হয় চাওঁ আহক আমি এতিয়া হেক্টৰত ক্লিক কৰি প্ৰথমে বিঘা কৰি ল'ম হেক্টৰত ক্লিক কৰি দি ইয়াৰ পৰা আমি প্ৰথমে বিঘাটো চিলেক্ট কৰি ল'লোঁ বিঘা চিলেক্ট কৰি লোৱাৰ পিছত তলৰ বিঘাটোত ক্লিক কৰি ইয়াৰ পৰা আমি কথাটো চিলেক্ট কৰি ল'ম ইয়াৰ পৰা আমি কথা চিলেক্ট কৰি ল'ম কথা চিলেক্ট কৰি লোৱাৰ পিছত কিমান কথা হয় বিহাৰত এক বিঘা মাটিত কিমান কথা হয় সেইটো আমি গম পাই যাম কথাত ক্লিক কৰি দিলোঁ বিহাৰত এক বিঘা মাটিত বিছ কথা মানে বিছ কথাই এক বিঘা হয় এনেকৈ আমি ভাৰতবৰ্ষৰ প্ৰতিখন ষ্টেটৰে মাটি সম্পৰ্কীয় হিচাপবোৰ অতি সহজতেই চাব পাৰোঁ আজিৰ ভিডিঅ'ৰ ইমানতে অন্ত পৰিল পুনৰ লগ পাম নতুন এটা বিষয় লৈ নতুন এটা ভিডিঅ'লৈ ধন্যবাদ জয় আই অসম